সৰ্বপ্ৰথমে আমি অসমীয়া যুৱ মঞ্চৰ তৰফৰ পৰা লগতে অসমত বিভিন্ন জাতীয় জনগোষ্ঠীয় সংগঠনৰ তৰফৰ পৰা কাতি বিহু উলহ জনাইছোঁ সমগ্ৰ অসমবাসীলৈ। আৰু আজি বিহু দিনা আমি অসমীয়া যুৱ মঞ্চকে কেন্দ্ৰ কৰি বিভিন্ন জাতীয় জনগোষ্ঠীয় নেতৃত্ববৃন্দৰ উপস্থিতিত আমি অসমৰ এজন তথা চাবুৱাৰ এজন যুৱ ব্যৱসায়ী মণিন ফুকনদেৱে অসমৰ থলুৱা খিলঞ্জীয়া ভূমিপুত্ৰৰ হাতত আধিপত্য থকাৰ প্ৰায় 85 বিঘা মাটি সুমিত্ৰা দেৱী আগলাক তেখেতে তথা এজন বণিক গোষ্ঠীক বিক্ৰী কৰিব লোৱাত আমি অসমীয়া যুৱ মঞ্চকে কেন্দ্ৰ কৰি অসমৰ বিভিন্ন জাতীয় জনগোষ্ঠীয় সংগঠন, বিশেষকৈ 30টা জাতীয় জনগোষ্ঠীয় সংগঠনে বিগত দিনত দুমাহপূৰ্বৰ পৰাই আমি প্ৰতিবাদ কৰি আহিছোঁ। এই কাৰ্যক নস্যাৎ কৰি তেখেতলোকে আজি 85 বিঘা মাটি যে এগৰাকী বণিক গোষ্ঠী লোককে বিক্ৰী কৰিব লোৱাত আমি অসমীয়া যুৱ মঞ্চ তীব্ৰ ভাষাৰে গৰিহণা দিছোঁ। আৰু আটাইতকৈ ডাঙৰ কথা, যিখিনি মাটি বিক্ৰী কৰিছে এই মাটিখিনি আপোনালোকে যদি আপোনালোকে পৰ্যবেক্ষণ কৰে তেতিয়াহ'লে এই কলা দাগ যিবিলাক আছে এইবিলাক তেখেতৰ ম্যাদী মাটি, বাকীবিলাকত যদি হয় চৰকাৰী ভূমি আৰু ইয়াত চিলিং মাটি, তেনেস্থলত অসমীয়াৰ খিলঞ্জীয়া ভূমিপুত্ৰত সকলো হাতত আধিপত্য থকা স্বত্তেও কেনেকৈ মণিন ফুকনদেৱে এজন বণিক গোষ্ঠী লোকক বিক্ৰী কৰিবলৈ সাহস পাইছে, এই ক্ষেত্ৰত আমি অসম চৰকাৰ আৰু জিলা আয়ুক্ত মহোদয়ক আমি অসমীয়া যুৱ মঞ্চৰ তৰফৰ পৰা চোকা দৃষ্টি ৰাখি পৰ্যবেক্ষণ কৰিবৰ কাৰণে আমি অসমীয়া যুৱ মঞ্চৰ লগতে 30টা জাতীয় জনগোষ্ঠীয় সংগঠনে আহ্বান জনাইছোঁ। আৰু আমাৰ এই কাৰ্যক আমি যি প্ৰতিবাদ কৰিছোঁ আজি বিহু দিনা, আমি যি কাৰ্য জাতীয় স্বাৰ্থত, জাতীয় জনগোষ্ঠীৰ স্বাৰ্থত, খিলঞ্জীয়া আধিপত্য স্বাৰ্থত যদি আমি প্ৰতিবাদ কৰিছোঁ, এই প্ৰতিবাদ যদি আমাৰ অতি শীঘ্ৰে দুইটা পক্ষ যদি মানি নলয় তেনেহ'লে আমি আইনগতভাৱে যিখিনি আগবাঢ়িবলৈ আগবঢ়াৰ উপৰিও আমি কিন্তু আমি নিজাভগীয়া জাতীয় জনগোষ্ঠীয় সংগঠনে আমি তাৰ বিৰুদ্ধে জংগী আন্দোলন কৰিবলৈ বাধ্য হ'ম। তাৰ বাবে দুয়োজন ব্যক্তিলৈ আমি সকীয়াই দিছোঁ। আৰু অতি শীঘ্ৰে মণিন ফুকনদেৱে যি 1.4 কৰোৰ টকা আদায় কৰিছিলে, এই টকা তেখেতক মানে সুমিত্ৰা দেৱী আগৰৱালাক অতি শীঘ্ৰে ঘূৰাই দিবৰ কাৰণে আমি অসমীয়া যুৱ মঞ্চৰ লগতে 30টা জাতীয় জনগোষ্ঠীয় সংগঠনৰ পৰা তেখেতক শেষবাৰৰ কাৰণে আহ্বান জনাইছোঁ। আৰু যদি আমাৰ এই জাতীয় জনগোষ্ঠীয় সংগঠন তেখেতে আহ্বান নাজায়, সহযোগিতা সমৰ্থন আগনবঢ়ায়, তেনেহ'লে উদূৰ ভৱিষ্যতে কিন্তু 30টা জাতীয় জনগোষ্ঠীয় সংগঠনৰ লগতে অসমীয়া যুৱ মঞ্চৰ তৰফৰ পৰা তীব্ৰ মানে ইয়াক গণতান্ত্ৰিক আন্দোলনৰ যে মুখীমুখ হ'ব লাগিব এয়া আমি স্পষ্টভাৱে ঘোষণা কৰিছোঁ। ইয়াত চাওক, আপোনালোকে চাওক, যি হওক, যি কলা দাগ আছে এই মাটিখিনিয়ে পোনচাদে চাওক তেখেতৰ নামত ম্যাদী থকা, বাকী সকলো অসমৰ খিলঞ্জীয়া ভূমিপুত্ৰ আধিপত্যত থকা চিলিং হেক্টৰ মাটি ক'ৰবাত চৰকাৰী ভূমি সোমাই আছে, গতিকে প্ৰায় 31 বিঘাও মাটি অধিক মাটি ইয়াত সোমাই আছে। তেনেস্থলত এই মাটি কেনেকৈ বিক্ৰী কৰিবলৈ সক্ষম হৈছে তাৰ বাবে কিন্তু আমি যোৱাকালি মই নিশা ৰাজস্বৰ বিষয়ে মহোদয়ক অৱগত কৰিছোঁ। ইয়াৰ পিছতো আমি এটা কথা পৰ্যায়ক্ৰমে আমি আগবাঢ়ি গৈ আছোঁ। এই মাটিখিনি আগবঢ়াৰ পিছতে চাবুৱা ছেইণ্ট লুকছ হস্পিটেলৰ বিষয়ে আমি মাত মাতিবলগীয়া আছে, যিহেতু মটক ৰজা ভগীৰথ গোহাঁই পৰিয়ালৰ গোহাঁই ঘৰ পৰিয়ালৰ পৰা চাবুৱাত যিখন বৰ্তমান মিছন হিচাপে ছেইণ্ট লুকছ হস্পিটেলখন আছিলে, এই অঞ্চলৰ সুবিধাৰ্থে দৰিদ্ৰ সীমাৰেখাৰ তলত বসবাস কৰা ৰাইজৰ সুবিধাৰ্থে এই হস্পিটেলখন আজি ব্ৰিটিছৰ দিনতে এই হস্পিটেলখন তাত মুকলি কৰা হৈছিল। আৰু এই হস্পিটেলখন মিছনাৰীয়ে যেতিয়া পৰিচালনা কৰাত কিছু ক্ষেত্ৰত অসুবিধা হোৱা হেতুকে 40টা বছৰ কাৰণে তেখেতক অৰ্পণ কৰিছে, তেখেতক লীজত দিছে, তাৰ পৰিৱৰ্তে হস্পিটেলখন পৰিচালনা কৰাৰ পৰিৱৰ্তে কিন্তু তাৰ মাটি বিক্ৰী কৰিবলৈ যদি তাৰ তেখেতক আগবাঢ়ে তেন্তে মটক ৰজাৰ লগতে মটকৰ আটাইকেইটা জাতীয় জনগোষ্ঠীয় সংগঠনৰ লগতে ঐক্যবদ্ধ হয়, তাৰ কাৰণে কিন্তু আমি তাৰ প্ৰতিত্ব দিবলৈ কিন্তু আমি অসমীয়া যুৱ মঞ্চৰ লগতে জাতীয় জনগোষ্ঠীয় সংগঠন প্ৰস্তুত হ'ম। তাৰ বাবে কিন্তু মণিন ফুকন সাজু হৈ থাকিবৰ কাৰণে আমি অসমীয়া যুৱ মঞ্চৰ পৰা আমি তেখেতক সকীয়াই দিছোঁ। আৰু দুয়োটা পক্ষত সুমিত্ৰা দেৱী আগলা আৰু মণিন ফুকন দুয়োটা পক্ষক আমি মাটি কিনাৰ পৰা আৰু মাটি বিক্ৰীৰ পৰা দুয়োটা পক্ষ আঁতৰি থাকিবলৈ এই কাৰ্যত আজি এই স্থানৰ পৰা মণিন ফুকনৰ ঘৰৰ সন্মুখৰ পৰাই আমি আহ্বান জনাইছোঁ শেষবাৰৰ কাৰণে। ইয়াৰ পিছত কিন্তু ইয়াৰ প্ৰত্যুত্তৰ কিন্তু জংগী হ'ব, তাৰ বাবে আমি কিন্তু জাতীয় জনগোষ্ঠীয় সংগঠনৰ লগতে অসমীয়া যুৱ মঞ্চই দুজন ব্যক্তিক সকীয়াই দিলোঁ। অতি পৰিতাপৰ বিষয় যে আজি খিলঞ্জীয়াই আমি খিলঞ্জীয়াৰ বিৰুদ্ধে মাত মাতিব লগা হৈছে, যে আজি খিলঞ্জীয়াৰ হাতত থকা মাটি আমি মালিকীস্বত্ব আচলতে খিলঞ্জীয়াৰ হাতত থকাটো বিচাৰিছোঁ। সমগ্ৰ অসমীয়াই এই কথাখিনি আমি বাৰে বাৰে উত্থাপন কৰি আহিছোঁ, কিন্তু এজন খিলঞ্জীয়া মানুহে আজি অখিলঞ্জীয়া তথা বহিৰাগতক মাটি বিক্ৰী কৰি আমাকেই কুঠাৰাঘাত কৰিছে।
তো গতিকে আমি জাতীয় জনগোষ্ঠীয় ঐক্য মঞ্চৰ তৰফৰ পৰা এই মাটি বিক্ৰী কৰাৰ ক্ষেত্ৰত আমি ঘূৰ বিৰোধিতা কৰিছোঁ আৰু বণিক গোষ্ঠীয়ে আমাৰ মাটি লোৱাটো আমি তেওঁলোকক মানে ইয়াত বাধা প্ৰদান কৰিবৰ কাৰণে আমি সাজু হৈছোঁ আজি কাতি বিহুৰ দিনা তেওঁ মানে আমি এই কথাষাৰে ক'ব খুজিছোঁ যে আজি মানে পথাৰত সকলোৱে আমি চাকি মাটি লগাম খেতি আমাৰ পথাৰ আমাৰ বজাৰ আমাৰ বুলি আমি চিঞৰি আছোঁ কিন্তু আমি এইখিনি কৰিবলৈ যাওঁতে আমাৰ মাটিগৰাকী আকৌ অখিলঞ্জীয়াই হয় আজি মানে বহিৰাগতই হ'বলৈ আহিছে ইয়াত আৰু বহিৰাগতই ইয়াত হয়তো চল চাতুৰিৰে কিবা মানে কৌশলেৰে এই মাটিখিনি লোৱাৰ হয়তো তেওঁলোকে ধান্দা কৰিছে গতিকে আমি অসমৰ মাননীয় মুখ্যমন্ত্ৰী মানে হিমন্ত বিশ্ব শৰ্মা ডাঙৰীয়াকো আমি আঙুলিয়াই দিব খুজিছোঁ তেওঁ যে খিলঞ্জীয়াৰ কথা কয় খিলঞ্জীয়াৰ সুৰক্ষাৰ কথা কয় আমাৰ যদি মাটিয়েই নাথাকে খিলঞ্জীয়া সুৰক্ষা ক'ত কৰিব কাক কেতিয়া দিব আমাক খিলঞ্জীয়া সুৰক্ষা গতিকে এই কথাখিনি মানে মাননীয় মুখ্যমন্ত্ৰীয়ে স্পষ্টভাৱে মানে বন্ধ কৰিব লাগে আৰু যি বহিৰাগত এই মাটি আমাৰ মানুহৰ পৰা আমাৰ মানুহৰ পৰা কাঢ়ি ল'ব খোজে সেই মানুহগৰাকীকো আমি ইয়াৰ পৰা আমি মানে বিৰোধিতা কৰিছোঁ আৰু এই কথাখিনি যদি বন্ধ নহয় তেতিয়াহ'লে অনাগত দিনত আমি ডিব্ৰুগড়ৰ জাতীয় জনগোষ্ঠীয় ঐক্য মঞ্চ অৰ্থাৎ 30টা জনগোষ্ঠীয় সংগঠনে আমি বাৰে বাৰে কৈ আহিছোঁ যে কোনো বহিৰাগতৰ হাততে আচলতে 10 বিঘাৰ মাটিৰ ওপৰত থাকিব নালাগে গতিকে আমি অনাগত দিনতো এই যদি তেওঁলোকে এনেধৰণে মাটি গ্ৰহণ কৰে তেতিয়াহ'লে আমি তীব্ৰ গণতান্ত্ৰিক আন্দোলন গঢ়ি তুলিম আজি এই কাতি বিহুৰ দিনাও আমি গণতান্ত্ৰিক আন্দোলন কৰিবলৈ আমি মন বান্ধিছোঁ আমি থিয় হৈছোঁ ৰাজপথত কিন্তু সমান্তৰালভাৱে আগন্তুক দিনতো কিন্তু আমি গণতান্ত্ৰিক তীব্ৰ আন্দোলন কৰি যাম আপুনি বিচৰা বাতৰি পাব কেৱল News18 এপত News18 এপ ডাউনলোড কৰিবলৈ স্কেন কৰক এই QR কোড গুগল প্লে ষ্টৰতো পাব এই News18 এপ